ছয়গাঁৱত ইভান মটৰ্ছৰ কাৰ্যালয় লণ্ডভণ্ড। ছয়গাঁৱত নিৰ্মাণৰত উদ্যোগ প্ৰতিষ্ঠান আৰু মাটিৰ মালিকে নিশা এক্সভেটৰৰে ইভান মটৰ্ছ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ কাৰ্যালয় লণ্ডভণ্ডৰ অভিযোগ। ছয়গাঁও ভট্টাপাৰাত অৱস্থিত ইভান মটৰ্ছ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ গৃহৰ যন্ত্ৰপাতি তথা সা সামগ্ৰীসমূহ ভাঙি লণ্ডভণ্ড। ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ পিছফালে নিৰ্মাণ কাৰ্যালয় চলি থকা নাহৰ গ্ৰুপ অফ কোম্পানীৰ বৃহৎ উদ্যোগ প্ৰতিষ্ঠানটো আৰু ইভান মটৰ্ছক ভাড়াত দিয়াৰ মাটিৰ মালিক পক্ষ মিলি এনে কাৰ্য কৰা বুলি অভিযোগ উঠাৰ পিছতে উদ্যোগ প্ৰতিষ্ঠানটো আৰু মাটিৰ মালিক পক্ষৰ বিৰুদ্ধে গৰজি উঠিছে কেইবাটাও দল সংগঠন। উল্লেখযোগ্য যে ইভান মটৰ্ছ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী ভুচিতা কলিতাই দুবছৰ পূৰ্বে ভট্টাপাৰৰে নৰেন খালৈ আৰু গিৰিশ খালৈ নামৰ ব্যক্তি দুজনৰ নামত থকা 214 নং পত্ৰ 41 নম্বৰ ডাক নম্বৰ মাটিখিনি ব্যৱসায় কৰাৰ বাবে 10 বছৰৰ কাৰণে ভাড়াত লোৱাৰ বাবে চুক্তি কৰিছিল। আজিৰ এই সংবাদমেলত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কামৰূপ আৰু দক্ষিণ কামৰূপ জিলাৰ দুগৰাকী বিষয়ববীয়াৰ লগতে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সমিতিৰ দুগৰাকী বিষয়ববীয়া উপস্থিত থাকি ভুচিতা কলিতাৰ সমৰ্থনত ভাষণ আগবঢ়ায়। ভুচিতা কলিতা, মই আইভান ছাৰ্ভিচেছ চেণ্টাৰটোৰ মই স্বত্বাধিকাৰী হওঁ। আজি আমাৰ কি হ'ল যে যিটো আমাৰ ছাৰ্ভিচিং চেণ্টাৰ এটা আছে, আমি নতুন 2022 চনৰ আমি অক্টোবৰত আমি এইটো মুকলি কৰিছিলোঁ আৰু সেইটো মুকলি কৰিছিলে আমাৰ ৰেকিবুদ্দিন আহমেদ ডাঙৰীয়াদেৱেই মুকলি কৰিছিলে। তাৰপিছত আমাৰ কি হ'ল, আমি এটা মাটিৰ গৰাকীৰ লগত আমি সেইটো বিজনেছ সূত্ৰে আমি 10 বছৰৰ আমি লীজ এগ্ৰিমেণ্ট এটা কৰিছিলোঁ। তাৰপিছত আমাৰ কি হ'ল, লীজ এগ্ৰিমেণ্টটো এনেকৈ হোৱাৰ পিছত আমাক ছমাহ পিছত আমি গম পালোঁ যে মাটিৰগৰাকীয়ে আমাক বহু ধৰণে আমাক দাবী ধমকা দি আছে, জেগা খালী কৰিব লাগে বুলি এগ্ৰিমেণ্ট হোৱাৰ পিছত অলৰেডি আমি গম পালোঁ যে তেখেতসকলে সেইটো মাটিটোৱে আমাৰ যিটো জেগাত আমাৰ অফিচ আছিলে, ব্যৱসায়টো প্ৰতিষ্ঠানটো আছিলে, সেইটো জেগাতে তেখেতসকলে আকৌ নাহৰ গ্ৰুপ অফ কোম্পানী তাহাঁতে ওম নাহৰ গ্ৰুপ কোম্পানীটোক তাহাঁতে বিক্ৰী কৰি দিয়া বুলি আমি শুনিবলৈ পাইছিলোঁ। তাৰপিছত কি হ'ল, তেখেতসকলে এনেকৈ চলাচলি ঘৰৰ ওচৰত এনেকৈ যিখিনি কাম তেখেত আমি কৰি আছিলোঁ তাৰমানে অলৰেডি ব্যৱসায়টো এনেকৈ আমি চলাই গৈ আছিলোঁ। তাৰপিছতে কোম্পানীৰ ফালৰ পৰা আমাৰ কম্প্ৰমাইজৰ কাৰণে বহুতবাৰ আমাক অফিচত মাতিও পঠিয়াইছিলে মেনেজাৰে, নাহৰ গ্ৰুপ অফ কোম্পানী মেনেজাৰ আমাক মাতি পঠিয়াইছিলে বহুতবাৰ। তা আমি গৈছিলোঁ, কথা পাতিছিলোঁ, তাৰপিছত কম্প্ৰমাইজৰ কোনো কথা আহি পৰা নাছিলে। তাৰপিছত কি হ'ল, আকৌ এনেকৈ আমি যিটো আমাৰ গভৰ্ণমেণ্ট ৰিজাৰ্ভেশ্যনত আমাৰ এটা 4 লেন য'ত চলি আছে আমাৰ এইটো ৰাস্তাতে, তাত সেইটো ক্ষেত্ৰত আমাৰ অফিচ ছেটআপৰ এটা অংশ আমাৰ যোৱাৰ পিছত আমি DC অফিচ গৈ পেলাই যেতিয়া আমি ইনভেষ্টিগেশ্যন কৰিলোঁ, তেতিয়া গম পালোঁ যে আমাক মাটিগৰাকীয়ে আমাৰ লগত আকৌ চিটিং এটা ফ্ৰড এটা কৰিছে। সেইটো হ'ল যে তেখেতসকলে এগ্ৰিমেণ্টৰ যিটো ডাকপত্ৰ থাকিব লাগে সেইটো একচুৱেল ডাকপত্ৰ নহয়, তেখেতে বেলেগ ডাকপত্ৰত আমাৰ লগত এগ্ৰিমেণ্ট কৰি থৈ দিছে। নাম কি তেওঁলোকৰ? নৰেন চালৈ আৰু গিৰিশ চালৈ। আৰু তেখেতসকলে পুত্ৰ আছিলে দুজন, ত্ৰিদীপ চালৈ, ৰিদীপ চালৈ আৰু বাবু চালৈ। তাহাঁতে মেইনলি আমাৰ লগত বেছি ডিল কৰিছিলে, নৰেন চালৈ, গিৰিশ চালৈ দেউতাক হয় তেখেতসকলৰ। গতিকে তাৰপিছত কি হ'ল, এনেকৈ আমি সেইটো ক্ষেত্ৰত আমি তেখেতসকলৰ 420 কেছ এটাও ৰুজু কৰিছিলোঁ আৰু সেইটো অলৰেডি চাৰ্জশ্বীট পঠিওৱা গৈছে, কোৰ্টলৈকে চাৰ্জশ্বীট পঠিওৱা গৈছে। তাৰপিছত আকৌ কি হ'ল, এনেকৈ চলি আছে। তাৰপিছত আকৌ যোৱা শনিবাৰৰ দিনাখন আপোনাৰ আমি কি ইণ্ডিমিনিট আমি কি কৰিছোঁ, কোৰ্টৰ পৰা আমাৰ ব্যৱসায়টো প্ৰতিষ্ঠানটোক ব্যাঘাত নজন্মিবৰ কাৰণে আমি অলৰেডি কোৰ্টৰ পৰা ষ্টে অৰ্ডাৰ এটা আনি থৈছোঁ, হাইকোৰ্টৰ পৰা ষ্টে অৰ্ডাৰ এটা। তাৰপিছতো তেখেতসকলে কি কৰিলে, শনিবাৰৰ দিনাখন 11 তাৰিখে ৰাতি গুণ্ডাগিৰি কৰি পেলাই আমাৰ গোটেই ৰাতি 1 বজাৰ পৰা ৰাতি 3 বজাৰ ভিতৰত গোটেই আমাৰ ব্যৱসায় প্ৰতিষ্ঠানটো ভাঙি ছিঙি চুৰমাৰ কৰি পেলালে। তাত আমাৰ বহুত অলৰেডি চবখিনি ক্ষতি হোৱা বুলি ক'ব পাৰি, একো তাত বাচি একো নাই, তাত গোটেই যিমানখিনি আছিল মেচিনাৰী আছিলে চব গোটেই আল্টিমেটলি শেষ আৰু একো নাই, এতিয়া চিনচাবেই নাই একো তাত তেতিয়া। তাৰপিছত আমি কি কৰিলোঁ, তাৰপিছত থানাত আমি এফ আৰ এখন দিলোঁ তাত। তেতিয়া তাৰপিছত আমাৰ প্ৰশাসনে যদি আমাক যিমানটো ল'ব লাগিছিলে একশ্যন সিমানটো একশ্যন কিন্তু প্ৰশাসনে লোৱা মই দেখা পোৱা নাই, কাৰণ আজি 3 দিন হোৱাৰ পিছতো একো প্ৰটেকশ্যনৰ তেনেকুৱা ব্যৱস্থা আহিব না। আমি নিজে ফ'ৰ্চ কৰিহে তেখেতক ফোন কৰি পেলাই কৈ আছোঁ যে কিবা প্ৰটেকশ্যন আমাক লাগে। তাৰপিছত যোৱাকালি আৰু এটা আমি কোৰ্টত থ'ৰে উকিলৰ হতুৱা আমি আৰু এটা অৰ্ডাৰ আমি এটা ছাবমিট কৰিছোঁ। সেইটো অৰ্ডাৰ মতে যে যিটো প্ৰপাৰ্টি আছে সেইটো প্ৰপাৰ্টি থানালৈকে পঠিয়াই দিছে, সেইটো অৰ্ডাৰটো OCলৈকে ডিৰেক্ট অৰ্ডাৰ দি পেলাই যে সেইটো প্ৰপাৰ্টি ডিছপিউটেড প্ৰপাৰ্টি হিচাপে ৰাখিব লাগে আৰু প্লাছ যিটো একদম এইটো কোৰ্টৰ যিটো এইটো ব্যৱস্থাটো মানে শেষ নোহোৱালৈকে তাত কোনো যেন হাত দিব নোৱাৰে। তো সেইটো এটা ব্যৱস্থা, মোৰ মোটামুটি 1 কোটি টকামানৰ ক্ষতি হৈছে। বৰ্তমান সময়ত হিন্দু আৰু হিন্দুত্বৰ কথা কোৱা এই BJP চৰকাৰৰ দিনতেই যে খিলঞ্জীয়াৰ ওপৰত যে মাদমাৰ সলাইছে, আমি আজিৰ যি ঘটনা এই ঘটনা এটা স্পষ্টৰূপে আমি দেখিবলৈ পাইছোঁ। এই যিটো ইণ্ডাষ্ট্ৰী, এই ইণ্ডাষ্ট্ৰীটো হৈছে এটা অনা অসমীয়া বণিক গোষ্ঠীৰ এটা ইণ্ডাষ্ট্ৰী আৰু এই ইণ্ডাষ্ট্ৰীটোৰ এগেইনষ্টত আমি এই ইণ্ডাষ্ট্ৰীটো ইয়াতে অবৈধভাৱে যে ভূমি শ্ৰেণীবৰ্তন কৰিবলৈ লৈছে, এই কথাবিলাকক লৈ পেলাই আমি ছাত্ৰ মিত্ৰ সংগ্ৰাম সমিতিৰ ফালৰ পৰা আৰু বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ লগতে আমাৰ স্থানীয় বিভিন্ন অনুষ্ঠানে
এই ইন্ডাস্ট্রিটোত যে যিখিনি ভূমি শ্রেণীবর্ধন করব লাগছে এই শ্রেণীবর্ধন নকরিবলৈ আমি মেমোরেন্ডামে তেখেতসকল জানাইছিল আমি জিলা উপায়ুক্ত, কিন্তু জিলা উপায়ুক্ত জনার পাছতো তেখেতসকলে বিভিন্ন অবৈধ প্রক্রিয়ার এই ইন্ডাস্ট্রিটো শ্রেণীবর্ধন করবলে লওয়া বলে আমি জানিব পাৰিছো। আর এই সংক্রান্তত কিছুদিন আগতে আপনার গমেই পাই আমি এখন ফটো ভাইরাল হয়েছিল আর যত হিমাঙ্গ ঠাকুরিয়া ডাঙরিয়া এই ক্ষেত্রে জড়িত বলে আমি প্রশ্ন করেছিল বা তেখেতে জড়িত নেকি, তার পরিপ্রেক্ষিতত তেখেতে মোক বিশেষকে ছয়গাঁও থানা আর পলাবাড়ি থানা তেখেতে মোক মোর উপর কেস রজু করে গোচর রজু করেছিল। কিন্তু এই সংকেত কব বিচারিছো যে এই যে রাস্তা, এই রাস্তার নামত যে অবৈধভাবে উচ্ছেদ করা হল বা অবৈধ প্রক্রিয়ায় গুন্ডাগিরে যে ঘর ভাঙি দিয়া হল, যখন ঘর ভাঙি দিয়া হল এই ঘরটা অবৈধ প্রক্রিয়ায় যে ভাঙি দিলে এই ক্ষেত্রে আমার প্রশাসন কেউ নীরব ভূমিকা পালন করেছে। আহমদ আলীর রিপোর্ট।